ত' হেল্ল' ফ্ৰেণ্ডছ মোৰ চেনেল চাকচে এছামলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ ত' বহুতে ভাল খবৰ ৰে'লৱে এন টি পি চিৰ ৰিজাল্টৰ তাৰিখ ঘোষণা কৰিলে ত' এন টি পি চিৰ যি চি বি টি ওৱানৰ এক্সাম হৈছিল দুহেজাৰ একৈছত তাৰে ৰিজাল্টৰ ডেট ঘোষণা কৰিলে আৰু লগতে চি বি টি টুৰ শ্বিডিউলো দি দিলে তো এইখন হৈছে অফিচিয়েল ন'টিছ ত' ইয়াতে যিটো চি বি টি ওৱান ত' সেইটো অনুষ্ঠিত হৈছিল দুহেজাৰ বিছ চনৰ আঠাইছ ডিচেম্বৰৰ পৰা দুহেজাৰ একৈছ চনৰ একত্ৰিছ জুলাইলৈকে এই চি বি টি ওৱানটো অনুষ্ঠিত হৈছিল আৰু এতিয়া আপোনালোকৰ যিটো চি বি টি ওৱান ত' সেইটোৰ ৰিজাল্ট ঘোষণাৰ কাৰণে এটা টেণ্ডেটিভ ডেট দিয়া হৈছে ত' সেইটো হৈছে আপোনালোকৰ দুহেজাৰ বাইছ চনৰ পোন্ধৰ জানুৱাৰী ত' এই ডেটটোত আপোনালোকৰ ৰিজাল্টখিনি ঘোষণা হ'ব বুলি টেণ্ডেটিভ ডেট দিয়া হৈছে আৰু অফিচিয়েল ৱেবছাইটযোগে আপোনালোকে নিজৰ ৰিজাল্টখিনি চাব পাৰিব আৰু যিসকলে চি বি টি ওৱান টু পাছ কৰিব তেওঁলোকৰ কাৰণে পুনৰ চি বি টি টু অনুষ্ঠিত হ'ব আৰু এই চি বি টি টুৰ কাৰণে টেণ্ডেটিভ ডেট দিয়া হৈছে আৰু সেইটো হৈছে চৈধ্য ফেব্ৰুৱাৰীৰ পৰা ওঠৰ ফেব্ৰুৱাৰী দুহেজাৰ বাইছ ত' এই সময়খিনিত আপোনালোকৰ চি বি টি টু টো অনুষ্ঠিত হ'ব আৰু এই ন'টিছখন আজি পাঁচ ডিচেম্বৰ দুহেজাৰ একৈছ আজিৰ দিনটোতে দিয়া হৈছে এই ন'টিছখন ত' যিসকলে এই একজামটো দিছিলে তেওঁলোকৰ কাৰণে বহুতেই এটা ভাল খবৰ ত' এইখিনি আছিল ভিডিঅ'টোত আপোনালোকক দিবৰ বাবে ত' যদিহে ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব আজিলৈ ইমানে জীয়াই অসম